হাই গাইজ, ৱেলকাম টু মাই চেনেল বিকি মিউজিক ইণ্ডিয়া। তো আজি আহিছোঁ মঙলদৈ ৰাস চাবলৈ। তো আপোনালোকক ভিডিঅ'টো দেখাবলৈ চেষ্টা কৰিম। তো ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট কৰিব আৰু ভিডিঅ'টো কোনো স্কিপ নকৰিব। হাই গাইজ, মই ফাইনেলি আহি পালোঁ। এতিয়া ৰাসৰ এইটো ফ্ৰণ্ট ছাইড দেখালোঁ, এতিয়া বেক ছাইডত গৈ আছোঁ। বেক ছাইডত আপোনাৰ খেলা ধূলা, তাতে শ্বপিং মহল সকলো আছে। তো সকলো দেখাবলৈ চেষ্টা কৰিম। चलो भाई, चला लास्ट शो का तैयारी करा भाई। लास्ट तक তো গাইজ, আপোনালোকে চাব পাৰিলে ৰাসৰ পৰিৱেশ। তো গোটেই দেখাবলৈ চেষ্টা কৰিছিলোঁ। তো আপোনালোকে চাই কেনে পালে ভিডিঅ'টো কমেণ্ট কৰি জনাব। আৰু এতিয়া মই ওলাবলৈ চেষ্টা কৰি আছোঁ, ৰাস চোৱা হৈ গ'ল। তো ভিডিঅ'টো চাই কিনে আপোনালোকৰ ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব।